Hello students, this is part 2 of our topic-wise journey of the chapter Polynomial. I really hope that তোমালোকে already আগৰ পাৰ্টটো চাই আহিছা because আমি step by step কনচেপ্টবোৰ বিল্ড কৰি গৈ আছো আৰু এটা পাৰ্ট স্কিপ কৰা is like তোমালোকে নেটফ্লিক্সৰ সিৰিজ এটা সেকেন্ড সিজনত জাম্প কৰি আছা without watching the first season. But don't worry, যদি তোমালোকে মিস কৰিছা then pause this video আগৰ পাৰ্টটো চাই কনসেপ্টখিনি এবাৰ বুজি লোৱা because last ভিডিওটোত আমি ডিসকাস কৰিছিলো এক্সপ্ৰেছনছ কি হয় এক্সপ্ৰেছন এটাক আমি পলিনোমিয়েল বুলি কেতিয়া ক'ব পাৰো আৰু ডিগ্ৰী অফ এ পলিনোমিয়েল কেনেকৈ ওলাব পাৰি লেসন 1 ৰ লিংক তোমালোকে ডেসক্ৰিপচন এণ্ড পিন কমেন্টত পাই যাবা এণ্ড দেন কাম ৰাইট বেক আৰু যদি তুমি আগৰ ভিডিওটো চাই আহিছা দেন লেটস কন্টিনিউ এতিয়া যেহেতু আমি গম পালো যে এটা পলিনোমিয়েলত টাৰ্মছ কাক কয় আৰু ডিগ্ৰী অফ এ পলিনোমিয়েল কেনেকৈ ওলাব পাৰি তেতিয়াহ'লে এতিয়া আহা আমি চাওঁ যে টাইপছ অফ পলিনোমিয়েল কি বস্তু যে পলিনোমিয়েলত কি ডিফাৰেণ্ট কেটেগৰীত ডিভাইড কৰিব পাৰি হয়নে তো চোৱা টাইপছ অফ পলিনোমিয়েল আমি কি কৰিব পাৰোঁ আমি পলিনোমিয়েলক দুটা কেটেগৰীত ভগাব পাৰোঁ এটা হ'লটো ডিপেণ্ডিং অন দ্য নম্বৰ অফ টাৰ্মছ আৰু এটা হ'ল ডিপেণ্ডিং অন দ্য ডিগ্ৰী ঠিক আছে তো ফাৰ্ষ্টতে চোৱা বেছড অন দ্য ডিগ্ৰী অফ এ পলিনোমিয়েল চ' ডিগ্ৰীৰ ওপৰত ডিপেণ্ড কৰি বা হায়েষ্ট পাৱাৰৰ ওপৰত ডিপেণ্ড কৰি আমাৰ কেনেকুৱা টাইপছ অফ পলিনোমিয়েলছ থাকে চ' ফাৰ্ষ্ট টাইপটো হ'ল কনষ্টেণ্ট পলিনোমিয়েল কনষ্টেণ্ট পলিনোমিয়েল কি আছিল লাষ্ট ভিডিঅ'টোত মই তোমালোকক বুজাইছিলোঁ ন যে যিকোনো এটা নাম্বাৰক তোমালোকে কেনেকৈ লিখিব পাৰা সাপোজ লাষ্ট এক্সাম্পলত মই কি দিছিলোঁ 3 আছিল আমাৰ এক্সাম্পলত চ' 3 আমি কেনেকৈ লিখিব পাৰোঁ 3 ইনটু x টু দি পাৱাৰ 0 বিকজ এনিথিং টু দি পাৱাৰ 0 ইজ অলৱেজ 1 চ' যিমানবোৰ নাম্বাৰ আছে সেই নাম্বাৰবোৰক আমি কনষ্টেণ্ট পলিনোমিয়েল বুলিও ক'ব পাৰোঁ বিকজ এভৰি নাম্বাৰক আমি যিহেতু এজ এ পলিনোমিয়েল এক্সপ্ৰেছ কৰিব পাৰোঁ কিন্তু তাত ভেৰিয়েবলৰ ভেলু যিয়ে নহওক কিয় এনচাৰটো সদায় 1 পাম x টু দি পাৱাৰ 0 xৰ ভেলু তুমি যি নবহোৱা কিয় এনচাৰটো সদায় 1 পাবা চ' যিটো কনষ্টেণ্ট থাকে তাৰ ভেলুটো কেতিয়াও চেঞ্জ নহয় চ' সেইকাৰণে কনষ্টেণ্ট পলিনোমিয়েল মানে হ'ল আ পলিনোমিয়েল উইথ ডিগ্ৰী 0 ইজ কল্ড আ কনষ্টেণ্ট পলিনোমিয়েল চ' সে 5 এটা কনষ্টেণ্ট পলিনোমিয়েল হ'ব বিকজ 5 কেন বি ৰিটেন এজ 5x টু দি পাৱাৰ 0 আৰু xৰ ভেলু তুমি ইয়াতে যি নবহোৱা কিয় 5ৰ ভেলুটো কেতিয়াও চেঞ্জ নহয় minus 1 by 2 because minus 1 by 2 can be written as minus 1 by 2 y to the power 0 দিব পাৰো এবাৰ হয়নে যিকোনো ভেৰিয়েবল ল'ব পাৰা root over 5 ৰ ভেলুটো তো কনষ্টেণ্ট বাট তাক তুমি x to the power 0 বুলি লিখিব পাৰা so these all numbers are called constant polynomial next আছে আমাৰ linear polynomial now what is linear polynomial linear মানে হ'ল যদি এটা পলিনোমিয়েলৰ ডিগ্ৰী সদায় 1 হয় মানে হাইয়েষ্ট পাৱাৰটো যদি 1 হয় তেতিয়াহ'লে আমি তাক কম কি লিনিয়াৰ পলিনোমিয়েল বুলি সো আ পলিনোমিয়েল উইথ ডিগ্ৰী 1 ইজ কল্ড আ লিনিয়াৰ পলিনোমিয়েল সো ডিগ্ৰী 1 মানে কি তো ভেৰিয়েবলটোৰ পাৱাৰ সদায় 1 ল'বা তুমি মানে x + 3 এটা লিনিয়াৰ পলিনোমিয়েল হ'ব x + y + 4 এটা লিনিয়াৰ পলিনোমিয়েল হ'ব বিকজ ইয়াতে যিমানটা ভেৰিয়েবল আছে সবৰে হাইয়েষ্ট পাৱাৰ কিমান আছে 1 আছে আৰু এটা কি ল'ব পাৰোঁ অকল x বুলি ল'ব পাৰোঁ ৰাইট x এটাও লিনিয়াৰ পলিনোমিয়েল হ'ব বিকজ ইয়াতে xৰ হাইয়েষ্ট পাৱাৰ 1 আছে নেক্সট আছে আমাৰ কোৱাড্ৰেটিক পলিনোমিয়েল চ' আ পলিনোমিয়েল উইথ ডিগ্ৰী 2 চ' এনেকুৱা এটা পলিনোমিয়েল যাৰ হাইয়েষ্ট পাৱাৰ আছে মানে ভেৰিয়েবলৰ হাইয়েষ্ট পাৱাৰ যদি 2 থাকে তেতিয়াহ'লে আমি তাক ক'ব পাৰোঁ কোৱাড্ৰেটিক পলিনোমিয়েল বুলি ফৰ এক্সাম্পল x² + 4 এটা কোৱাড্ৰেটিক পলিনোমিয়েল হ'ব বিকজ ইয়াতে ভেৰিয়েবলৰ হাইয়েষ্ট পাৱাৰ আছে 2 x² - 3x + 4 এটা হ'ব কোৱাড্ৰেটিক পলিনোমিয়েল বিকজ ইয়াতো তোমাৰ যিটো ভেৰিয়েবল আছে ভেৰিয়েবলৰ হাইয়েষ্ট পাৱাৰ কিমান আছে 2 আছে চ' এনেকৈ আমি যিকোনো ধৰণৰ পলিনোমিয়েল যদি হাইয়েষ্ট পাৱাৰ থাকে আমাৰ 2 তেতিয়াহ'লে আমি তাক ক'ব পাৰিম ইটছ আ কোৱাড্ৰেটিক পলিনোমিয়েল বুজি পাইছা তোমালোকে দেন আছে আমাৰ কিউবিক পলিনোমিয়েল হ'লে কি হ'ব লাগিব যিটো হাইয়েষ্ট পাৱাৰ থাকে সেই হাইয়েষ্ট পাৱাৰটো হ'ব লাগিব 3 So cubic polynomial তোমালোকে লিখিব পাৰা x to the power 3 plus x to the power 2 plus x to the power 1 minus 4 এটো এটা হ'ব cubic polynomial because ইয়াতে highest power আছে কিমান 3 x to the power 3 minus 4 লিখি দিব পাৰা তোমালোকে ইয়াততো যিটো ভেৰিয়েবল আছে highest power 3 আছে so it's a cubic polynomial আচ্ছা এতিয়া এটা বস্তু চোৱা ইয়াতে যিমান কিটা আমি পলিনোমিয়েল লিখিছো ডিফাৰেণ্ট এক্সাম্পলত এভৰি পলিনোমিয়েলত আমি অকল কি ফোকাস কৰিছো আমি ফোকাস কৰিছো যিটো হাইয়েষ্ট পাৱাৰ হ'ব ভেৰিয়েবলৰ যিটো হাইয়েষ্ট পাৱাৰ আমি অকল হেতুৰ ওপৰত ফোকাস কৰিছো কিমানটা টাৰ্মছ আছে হেতুৰ ওপৰত আমি ডিপেন্ড কৰা নাই ৰাইট এতিয়া যদি আমি কিছুমান পলিনোমিয়েলক নাম্বাৰ অফ টাৰ্মছৰ ওপৰত ডিপেন্ড কৰি কেটেগৰীত ভগাও তেতিয়া আমি কি পাম আমি কিছুমান বেলেগ ধৰণৰ পলিনোমিয়েলছ পাম মানে বেলেগ ধৰণৰ টাইপছ অফ পলিনোমিয়েলছ পাম সো
যেতিয়া আমি ডিগ্ৰী অফ আ পলিনমিয়েল কৰোঁ বা বেছড অন ডিগ্ৰী অফ আ পলিনমিয়েল যেতিয়া আমি তাক কেটেগৰাইজ কৰোঁ আমি তাত নাম্বাৰ অফ টাৰ্মছটো কনচিডাৰ নকৰোঁ যিমানটা নাম্বাৰ অফ টাৰ্ম হৈ থাকক আৰু হয়নে ইয়াতে অকল আমাৰ মেইন ফ'কাছ হৈছে তাত ডিগ্ৰীটো কিমান হয় যদি লিনিয়াৰ হয় ডিগ্ৰী হ'ব 1 কোৱাড্ৰেটিক হ'লে ডিগ্ৰী হ'ব 2 এণ্ড কিউবিক হ'লে ডিগ্ৰী হ'ব 3 এতিয়া চাওঁ আমি বেছড অন নাম্বাৰ অফ টাৰ্মছ চ' টাৰ্মছৰ নাম্বাৰৰ ওপৰত ডিপেণ্ড কৰি পেলাই আমাৰ কেনেকুৱা টাইপছ অফ পলিনমিয়েলছ থাকে So based on number of terms, our first type of polynomial to hoise monomial. Monomial mono mane hoise 1. So jodi eta polynomial hodai etai term thake tetia hole tak ami kom ki monomial boli. Yat tumalokor degree to matter nokore. Degree ji kuno hobo pare. Kintu yato jodi eta term thake tena hole hetu hobo monomial. For example, moi yate x eta likhi thoi diu. Etu hobo eta monomial. 3x to the power 4 etu eta monomial hobo because yate 3 into x to the power 4 hoy ase so yate etai term ase minus 4 x to the power 7 etu eta monomial hobo because eta term ase and similarly jiman khini amar constant polynomial asil those are also monomials like 5 eta jodi likhi do this is a monomial thik ase next ahile amar binomial a polynomial having two terms so yate khali duta term thakile hol degree ji thakok so মই এটা x plus y লিখি দিও এটো এটা বাইনোমিয়াল হ'ব x plus 3 লিখিব পাৰো আৰু ঠিক আছে x square plus 3 লিখি দিও এটো এটা বাইনোমিয়াল হৈ যাব y square minus 4 লিখি দিও এটো এটা বাইনোমিয়াল হৈ যাব সো ইয়াতে তোমালোকৰ ডিগ্ৰীটো বেছি মেটাৰ নকৰে ইয়াতে মেটাৰ কৰে কি কিমানটা টাৰ্ম আছে ইয়াতে তুমি এটো লিখিব পাৰা x to the power 8 minus x to the power 6 এটো লিখিব পাৰা this is also a binomial because ইয়াতে কেইটা টাৰ্ম আছে দুটা টাৰ্ম আছে Next ahil trinomial. So similarly, jodi tinta term thake tetia hole ami tak kom ki trinomial boli. So a polynomial having three terms is called a trinomial. Ji kuno likhibo ba tomalake x to the power 3 plus x to the power 2 plus x to the power ba only x likhi dila. So yate tinta term ase so it's a trinomial. Similarly, 3x to the power 3 minus 4x plus 3. So this is a trinomial because yate tinita term ase. I hope tomalakor ekhini concept clear hoise. Last ahile amar polynomial so polynomial mane ki basically poly mane hoise many so eta expression eta polynomial jodi etatke beshi term thake those are all polynomials ta mane binomial eta polynomial hobo because yate etatke beshi term ase trinomial eta polynomial hobo ba jodi 4 ta term thake 5 ta term thake those are all polynomials so an expression with whole number as exponents having more than one term so ekto polynomial condition satisfy koribo lagibo je variable jitu power hoy he power to hobo lagibo whole number aru tate etatke beshi term thakibo lagibo bas ami tak ami polynomial boli kobo paru so ami eta jigun likhibo paru ami eta binomial likhi dibo paru moi binomial likhibo goisilu sorry eta binomial likhi dibo paru eta trinomial likhibo paru because these are also polynomial trinomial likhibo paru ba nohato tumalage example dibo para like 4x to the power 3 plus 4x square minus 3x plus 4 yet a side term ase it is a polynomial I hope tumalagor ekhini concept clear hoise types of polynomial ami tak degree upor depend koriyo category bhagabo paru nohoito jimanta term thake tar upor depend koriyo ami tak category bhagabo paru eta aha ami ketaman examples hoba ketaman question discuss koru titia tumalagor ei concept khini ekdom clear hoi jabo eta question dise ki eto ekita tumalagor NCERT question hoy so write a binomial of degree 35 এটা কি কৈছে binomial মানে কেইটা টার্ম থাকিব দুটা টার্ম থাকিব আর ডিগ্রি 35 মানে হাইয়েস্ট পাওয়ার হ'ব লাগিব কিমান 35 জি মন যা লিখি দিলে হল এতে মই 3x to the power 35 minus 4 লিখি দিব পাৰো দুটা টার্ম আছে আৰু হাইয়েস্ট পাওয়ার কিমান আছে 35 আছে তোমালোকৰ এটো লিখিব মন নাই তোমালোকে y to the power 35 minus y লিখি দিয়া ইয়াতো তোমালোকৰ কেইটা টার্ম আছে দুটা টার্ম আছে হাইয়েস্ট পাওয়ার 35 আছে তো তোমালোকে যি কোনো লিখিব পাৰা ইয়াতে আনসাৰত Next আছে write a monomial of degree 100 monomial মানে এটা term আছে degree কিন্তু কিমান আছে 100 আছে তো জি মৰ্জি লিখি দিয়া x to the power 100 লিখি দিয়া এটা term আছে highest power আছে 100 নহয়তো তোমালোকে 100 y to the power 100 লিখি দিব পাৰা কিনু যায় minus 100 to the power minus 100 into y to the power 100 লিখিব পাৰা তেতিয়াতো হ'ব এটাই টার্ম আছে আৰু যেটো ভেৰিয়েবল আছে তাৰ পাৱাৰ আছে 100 সো এনেকৈ আমি যিকোনো ধৰণৰ এক্সাম্পল লিখিব পাৰিম ঠিক আছে নেক্সট আহিল ক্লাসিফাই দ্য ফলোইং এজ লিনিয়াৰ কোৱাড্ৰেটিক এণ্ড কিউবিক পলিনোমিয়েল সো এতিয়া চাও আমি যেহেতু আমাক ক্যাটেগৰীটো কি ভগাব কৈছে যে লিনিয়াৰ কোৱাড্ৰেটিক আৰু কিউবিক মানে আমাৰ এটো কিহৰ ওপৰত ডিপেন্ড কৰে এটো ডিপেন্ড কৰে আমাৰ ডিগ্ৰী অফ আ পলিনোমিয়েল
Because ডিগ্ৰীৰ ওপৰত ডিপেণ্ড কৰিহে আমাৰ লিনিয়াৰ কোৱাড্ৰেটিক বা কিউবিক আছিল চ' ইয়াতে আমাৰ ডিগ্ৰীটো মেটাৰ কৰিব চ' ইয়াতে চোৱা ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে এক্স স্কুৱেৰ প্লাছ 2 ইয়াতে এক্স স্কুৱেৰ প্লাছ 2 হায়েষ্ট পাৱাৰ কিমান আছে ভেৰিয়েবলৰ 2 চ' এইটো কি হ'ব ইটছ আ কোৱাড্ৰেটিক ইজি নেক্সটটোত হায়েষ্ট পাৱাৰ কিমান আছে 3 চ' এইটো হ'ব আমাৰ কিউবিক এইটোত হায়েষ্ট পাৱাৰ কিমান আছে 2 চ' এইটো এগেইন কোৱাড্ৰেটিক হৈ যাব Then number 4 ইয়াতে highest power কিমান আছে ভেৰিয়েবলৰ 1 আছে because একো নাই মানে কি 1 so it's a linear polynomial next আছে 3t highest power আছে 1 so it is again a linear polynomial r square highest power কিমান আছে 2 so it's a quadratic polynomial and then 7x cube x to the power 3 মানে highest power আছে 3 so এইটো হৈ যাব cubic polynomial So, I hope তোমালোকৰ এইখিনিলৈকে কনসেপ্টখিনি একদম ক্লিয়াৰ হৈছে এতিয়া তোমালোকে গম পাইছা যে এক্সপ্ৰেশন কাক কয় এক্সপ্ৰেশনক পলিনোমিয়াল কেতিয়া ক'ব পাৰি ডিগ্ৰী অফ আ পলিনোমিয়াল কি বস্তু পাৰ্টস অফ আ পলিনোমিয়াল দেন টাৰ্মছৰ ওপৰত ডিপেন্ড কৰি পলিনোমিয়ালৰ কি কি ক্যাটাগৰী থাকে আৰু ডিগ্ৰীৰ ওপৰত ডিপেন্ড কৰি কি কি ক্যাটাগৰী থাকে সো এইখিনি বস্তু তোমালোকে এবাৰ ভালদৰে ৰিভিজন কৰিবা এইখিনিৰ ওপৰত ডিপেন্ড কৰি আমি এটা নেক্সট ভিডিঅত চাম ভ্যালু অফ আ পলিনোমিয়াল যে এটা পলিনোমিয়ালৰ ভ্যালুজ আমি কেনেকৈ ওলাব পাৰো আৰু তাৰ পিছত আহি যাব আমাৰ অলপ কিছুমান কমপ্লেক্স বস্তু লাইক zeros of a polynomial বা সলিউশন কেনেকৈ ওলাব পাৰি সেইখিনি বস্তু so I hope তোমালোকে এইখিনিলৈকে ক্লিয়াৰ হৈছে যদি ক্লিয়াৰ হৈছে তেনেহলে give me a thumbs up in the comment section and then I will see you in the next one if you are still here then you are not just surviving math you are learning it drop any emoji in the comment section যদি তুমি আজি কিবা এটা নতুন বস্তু শিকিব পাৰিলা আৰু এই ভিডিওটো তোমাৰ ক্লাসমেটস বা ফ্ৰেণ্ডছক শেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে ম্যাথমেটিক্স বেয়া পায় and I will see you in the next one